হ্যালো এভরিওয়ান, কি খবর সকলোরে? আশা করো সকলো ভালে আছে নিশ্চয়। আর এটা মোৰ নতুন ভিডিওলৈ আপোনাক সকলোকে স্বাগতম জানাইছো। আর এই জধলা মধলা ৰূপটো দেখি হয়তো ভাবিছে এডালে আজি লেতেৰা ফেতেৰাকে ওলাইছে, আর থাম্বনেলখন দেখি হয়তো গম পাইছে আজি কি আছে। তাৰে সংক্রান্তত প্রথমৰ পৰা আজি ষ্টাৰ্ট কৰিছো। আর এতিয়া মই বৰ্তমান যাম টাউনলৈ অলপমান দাড়িগাল চাটিবলৈ। তাৰপিছতে আজি আছে মোৰ ফটোশ্বুট, আর ফটোশ্বুটটো আছে গোটেই কি ফটোশ্বুট, কেনেকুৱা ধৰণৰ ফটোশ্বুট, গোটেইখিনি সভাৰত সামৰি পেলাই মই ভিডিওটো লৈ আহিছো। গতিকে ভিডিওটো চাই থাকিব, আশা কৰিছো ভিডিওটো চাই ভাল পাব বুলি। আর আপুনি যদি মোৰ প্ৰথমবাৰ ভিডিঅ' চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি দিব, লগতে পুৰণাসকলে লাইক এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। তেন্তে বলক ভিডিঅ'টোলৈ আগবাঢ়ো। আৰু এয়া দাড়িকেইডাল কাটিম বুলি বহিলোঁ, যিহেতু ফটোশ্বুট আছে গতিকে অলপমানতো ধুনীয়া দেখিব লাগিব। এয়া কাটি মেলি ঘৰলৈ আহিছোঁ। আজি এযোৰ কাপোৰ পিন্ধিম, এইটো কুৰ্তা, লগতে কুৰ্তাটোৰ ওপৰত এইটো লগাম। এইটো নিজেই চিলাইছিলোঁ এটা সময়ত, বহু বছৰৰ মূৰত উলিয়াইছোঁ পিন্ধিবলৈ। এয়া এইফালে বটন নিজে লগাইছিলোঁ, তাৰপিছতে এইফালে এইটো পায়জামা, লগতে এইযোৰ লোফাৰ, বহু দিনৰ মূৰত লোফাৰ পিন্ধিম, পিন্ধাই নহয় অৱশ্যে। চ' এয়াই আছে, এয়া নিজৰে কালেকশ্যন গোটেইখিনি। ব'লক আগুৱাই যাওঁ, ভিডিঅ'কেইটা ভৰালোঁ, লগতে পানী এবটল লওঁ। এইফালে লওঁ এটা বডি স্প্ৰে' যিটো মোক লাগিয়ে থাকে, আৰু এইটো পাফ এটা লৈছোঁ। মেকআপ আৰ্টিষ্ট বিভিন্ন মানুহৰ যিহেতু স্কিনৰ লগত হেৰি হয়, লগতে এয়া মই এইটো ছিৰামটো লৈ লৈছোঁ, মোৰ নিজৰ ছিৰাম, মানে মই সানিলে বেছি ভাল পাওঁ বিশেষকৈ। আৰু বাকীখিনি আৰু মেকআপ আৰ্টিষ্টে দিবই। যিহেতু পালোঁ বাৰ ষ্টুডিঅ', মেকআপ ষ্টুডিঅ', মেকআপ পাৰ্লাৰ, তো মই লোকেশ্যনটো কৈ দিছোঁ। লোকেশ্যনটো আছে খেনচুৱা, পশ্চিম খেনচুৱা, ৱেষ্ট খেনচুৱাত। আৰু এফালে টাউনৰ ফালৰ পৰা আহিলে এফালে যিটো বেবেজীয়া ছাইডে যায়গৈ, চ' খেনচুৱা মানে ৰাস্তা কিনাৰতে। আৰু ব'লক এতিয়া ভিতৰলৈ যাওঁ, ৰেডি হওঁগৈ। মই আধা ৰেডি হৈয়ে আহিছোঁ, তেওঁলোক ৰেডি হ'বলৈ বাকী আছে। হাই বা, হাই কৈ দিয়া। এয়া আছে মডেল, তোমাৰ নামটো সংগীতা বনিয়া, আৰু লগতে মই আছোঁ, ৰেডি হ'বলৈ আছে। আৰু এয়া মেকআপ চলি আছে, আৰু এয়া মেকআপ আৰ্টিষ্ট জ্যোতিস্মিতা দেৱী। আজি তেখেতৰ আণ্ডাৰতে এটা প্ৰমোশ্যনেল শ্বুট, তেওঁৰ এয়া প্ৰমোশ্যনেল শ্বুট এটা কৰিবলৈ আহিছোঁ। লগতে মোৰ লগত থাকিব এগৰাকী ভণ্টি, ভণ্টি বুলিয়ে কৈছোঁ আৰু। চ' বা, তোমাৰ আজি শ্বুটটো কেনেকুৱা ধৰণৰ কি হ'ব কোৱাচোন অলপমান। তো ব্ৰাইডেল ফটোশ্বুটৰ লগত মোৰ এটা কি কাম? গ্ৰুম মানে, মানে কাপল ফটোশ্বুট বুলি ক'লে ভুল নহ'ব ন? নতুন লুক। আচ্ছা, তোমাৰ এই পাৰ্লাৰখন এষ্টাব্লিছ কৰা কিমান কিমান দিন হ'ল? আচ্ছা, 24 হ'ল, চলি আছে যাত্ৰা। আৰু তুমি ব্ৰাইডেলৰ লগতে আৰু কেনেকুৱা ধৰণৰ কি কি আৰু মেকআপ কৰা? বিচাৰে আৰু বেলেগ হয়। এতিয়া মই এইখিনিতে সোধোঁ যে আজিকালি এতিয়া আমাৰ চাবলৈ গ'লে বিভিন্ন মেকআপ আৰ্টিষ্ট ফিল্ডত বহুত মেকআপ আৰ্টিষ্ট হৈ গৈছে, চ' সেই মেকআপ আৰ্টিষ্টৰ কম্পিটিশ্যনত তোমাৰ ডিমাণ্ডটো বা তোমাৰ মাৰ্কেটখন কেনেকুৱা চলি আছে বৰ্তমান? ইয়াৰ যিটো বাজেট থাকে, আমাৰ মেকআপৰ যোনবিলাক আৰ্টিষ্ট আছে, ধৰা নতুনকৈ শিকা হওক বা আগৰ পুৰণাখিনিয়ে হওক, চবৰে এটা এটা প্ৰাইচ থাকে। তো সেই প্ৰাইচ মতে বহুতে কয় যে বাজেটটো অকণ বেছি হয়, কিন্তু মানে তাতে অকণমান মিলাই দিব লগা হয়, ইমানো ধৰা কমাই দিব লগা নোৱাৰি। এনেই যিটো বস্তু তোমাৰ ধৰা আৰু প্ৰতিটো বস্তু কষ্টলি হয় যিবিলাক বস্তু ইউজ কৰা হয় ন। তোমাৰ এনেই তুমি কি ব্ৰেণ্ডৰ প্ৰডাক্ট ইউজ কৰা বিশেষকৈ? ঠিকে আছে, তেতিয়াহ'লে আমি শ্বুটৰ ফালে আগবাঢ়োঁ। আমাৰ লোকেশ্যনটো, ফটোগ্ৰাফাৰটো এতিয়ালৈকে আহি পোৱাহি নাই, দেৰি আছে চাগে, যিহেতুকে মোৰো গেট আপ বাকী আছে, সেইটো কাৰণে বহুতখিনি সময় লাগিব।
ফটোগ্রাফার আহিব দেরিকে। তো অলপমান মই স্টুডিওতে অলপমান দেখাই লৈছো, চাওকচোন এফালে এফালে। ও তুমি লগতে ফেসিয়ালও করা ন? লগতে ইয়াত দেখিবলে পাইছো বিভিন্ন ধরনের ওয়ার্কশপ তুমি এটেন্ড কৰিছা সাগে। আচ্ছা, জনাই দিছো মোৰ আইডিটো ইনষ্টাগ্ৰামত জ্যোতিস্মিতা দেৱী দেৱী, লগতে কণ্টেক্ট নম্বৰটো মই ডেছক্ৰিপশ্যনত দি দিম। আপোনালোকৰ প্ৰয়োজন সাপেক্ষে তেওঁলোকক কণ্টেক্ট কৰিব পাৰিব, বিয়া হওক বা পাৰ্টি হওক, যেনেকুৱা ধৰণৰ মেকআপত তেওঁ যোগাযোগ কৰিব তেওঁৰ লগত। আৰু তেওঁ চাৰ্ভিচ লগতে যিহেতু ফেচিয়েলৰ চাৰ্ভিচো কৰে আৰু হেয়াৰ চাৰ্ভিচো দিয়ে, গতিকে আপোনালোকে হোম চাৰ্ভিচো পাই যাব, গতিকে কণ্টেক্ট কৰিব। থেংক ইউ। পঢ়িলোঁ সেইটো মোৰ কিতাপ কুৰ্তা ওপৰত, এইটো কি বুলি ক'ম এতিয়া, ব্লেজাৰ আৰু। এতিয়া লুকটো কেনেকুৱা বনাই দিয়ে এতিয়া, সুন্দৰ নে ভাণ্ডৰ ন? সেইফালে আমাৰ ব্ৰাইডৰ হৈ গ'ল বুলি ক'লাম। বাৰু কোৱাচোন এতিয়া মোৰ ওপৰত কি কি তুমি এপ্লাই কৰিছা এফালৰ পৰা? মইশ্চাৰাইজাৰ প্ৰাইমাৰ বুলি কওঁতে মনত পাইছে, মইতো চিৰাম এটা আনিছিলোঁ, মোৰ নিজৰ চিৰামটো সানিম বুলি চিৰামচন্দ্ৰ হৈ গ'ল। তাৰপিছত আৰু আৰু চুলিখিনিৰ কাৰণে অকণমান জেল চেল আছে, স্প্ৰে আছে। ঠিক আছে, লোকেশ্যন আহি পালোহি। এখন এখন ফাৰ্ম হয়, আই থিংক ননী গছৰ ফাৰ্ম হ'ব এখন। চ' ইয়াতে ফটোশ্বুটটো হ'ব, ফটোগ্ৰাফাৰ এতিয়ালৈকে পোৱাহি নাইকিয়া, আমিহে আগতীয়াকৈ পালোহি এয়া এতিয়া। আৰু এয়া ফটোগ্ৰাফাৰৰ কাৰণে ৱেইট কৰি থাকোঁতে তেওঁ আহি পালেহি, আৰু আহি পোৱাৰ লগে লগে আমাৰ ফটোশ্বুট আৰম্ভ হৈ গ'ল। এয়া প্ৰথমটো পজেৰে আমি শুভ আৰম্ভ কৰিলোঁ আৰু। আৰু আমাৰ জৰীটো কেনেকুৱা লাগিছে কমেণ্টত জনাব, নিশ্চয় জনালে ভাল পাম। আৰু এয়া ফটোগ্ৰাফাৰে বিভিন্ন ক্লিক কৰি গৈ আছে, আমিও বিভিন্নটা পজ দি গৈ আছোঁ আৰু, গৰমো লগতে যিহেতু ভাল লগা কাম এটা, গতিকে গৰমনো কি আৰু সাধাৰণ কথা, ভাল লগা কাম এটা কৰি ভাল লাগে। আৰু টীমটোৰ লগত কাম কৰি ভাল লাগিল, বিশেষকৈ মেকআপ আৰ্টিষ্ট বাগৰাকীয়ে হওক বা মোৰ কো মডেলগৰাকীয়ে হওক বা ফটোগ্ৰাফাৰে হওক, কামটো কৰি ভাল লাগিলে। আৰু বহুত দিনৰ মূৰত এনেকুৱা ফটোশ্বুট কৰিছোঁ, আগতে কৰিছিলোঁ এনেকুৱা মডেলিং কৰিছোঁ, ফটোশ্বুটো কৰি থাকোঁ, কিন্তু ব্যস্ততাৰ বাবে সময়ৰ মানে অভাৱত কেতিয়াবা কৰা নহয়। কিন্তু এনেকুৱা সুযোগবোৰ কেতিয়াবা আহি থাকিলে, এনেকৈ আহিলে মানে কৰোঁ আৰু, সুযোগ নেৰোঁ। আৰু ভাল ভাল ফটোজবোৰ আহি আছে মোৰ ইনষ্টাগ্ৰাম আইডিত, আপোনালোকে বিশ্বজিৎ বৰা অফিচিয়েল বুলি মোৰ আছে ইনষ্টাগ্ৰাম আইডিটো, মই ডেছক্ৰিপশ্যনত দি দিম। তাত ফটোজবোৰ হয়তো আজি ৰাতিলৈ বা কাইলৈ ভিতৰত পাই যাব, আপোনালোকে চাব পাৰিব, খুব ভাল ভাল কালেকশ্যন ওলাইছে। আৰু এয়া মই যিটো ওপৰত পিন্ধিছোঁ এইটো ব্লেজাৰটো, এইটো অৱশ্যে ময়ে চিলাই লোৱা, মানে দুবছৰমানৰ আগতে, এতিয়াও ধুনীয়া হৈ আছে। এনেকৈ কেতিয়াবা শ্বুটবিলাকতে প্ৰয়োগ হৈ যায় নহয়নে বাৰু? আৰু এয়াই আছিল ক'ব লগাখিনি, আপোনালোকে আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাই আছে, আৰু আছে কিন্তু দেই, চাই থাকিব ভিডিঅ'। এয়া আমি শ্বুটৰ পৰা আহি মেলি পালোহি আকৌ পাৰ্লাৰলৈ। আৰু কেনেকুৱা লাগিল বা আজি শ্বুট কৰি? মোৰ কিন্তু খুবেই ভাল লাগিলে। আৰু সংগীতা কেনেকুৱা পালা? ঠিক আছে, আৰু সোনকালে ফটোজ আহি আছে ইনষ্টাগ্ৰামত, আৰু যিসকলে মোক ইনষ্টাগ্ৰামত ফটো কৰি আছে পাবই, লগতে আমাৰ বাক ছ'চিয়েল মিডিয়াত পাবৰ বাবে জ্যোতিস্মিতা দেৱী ফ'ল' কৰিব, মেকআপ আৰ্টিষ্ট জ্যোতিস্মিতা দেৱী, লগতে আপোনালোকৰ স্পেচিয়েল ডেৰ কাৰণে বুকিং কৰিব। আৰু আজি ভিডিঅ'টো ইমানেই আছিলে, আকৌ এটা নতুন ভিডিঅ' লগ পাম বুলি আশা থাকিল। টিল দেন টেক কেয়াৰ এণ্ড বাই বাই। দি দিম মই, এইটো ইউটিউবত দিম, ইউটিউবতো কলেব কৰিব নোৱাৰা তুমি এনেও।